Hello guys, Namaskar, my YouTube channel to love Narco Hokuluka Sagatons and I saw Hakur Hokul Valley Kulase, Ametea, Miss Time Moyamia, I hear Swetia, Gang Horole, Mada Hato Kata Kuribula Hilu, Tapasatea, me, Gang Palo Hiru, Tolopale Potrasa, Rupot, Ya Gahon, Gorase, Arupotam Gordu Yamar, Ya Botova Palo Hiru. আৰু ইফালে সকছন কপফুলখিনি মা ধুনিয়াকৈ ফুলি আছে লাই লাই মৰহিবলৈ ধৈছে আৰু বিহু আগতে ফুল আছেগে ইফালে এখিনি তাছত আকৌ এ জুপাত আছে ইয়া এপা মন ফুলি আছে এপা তাৰপাছত আৰু হেইফালে আছে দেখিছেনে অকল জুম কৰি দেখাইছো আপোনালোকক এইফালে ফুলি আছে এতিয়া যাও ঘৰলৈ আৰু ইয়া চাৰিফালে দেখিছেনে বাগান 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 মানে প্ৰাকৃতিক সৌন্দৰ্য ধুনিয়া আমার গাঁও ফালে আৰু এইখন আছে স্কুল ইয়া বাগান ইয়া আমাৰ ঘৰ ইয়া কথা পাতি আছে বয়ে আৰু দাহাই এফেক মিষ্টাৰ লগত আৰু লগতে ইয়া ডাঙৰ ডাঙৰ ঘৰ ইয়া বনাবলৈ ষ্টাৰ্ট কৰিছে আৰু বহলক যাওঁ আকৌ ৰাতি ইয়া পদধূলা পেলাবলৈ ভকতসকল আহিছে আমাৰ গাঁৱৰে হয় লবণ ঘাটৰে আৰু অকণমান আপোনালোককো দেখাই দিছোঁ Thank you.
Numaligarh.